মোৰ মানে মেসেঞ্জাৰটো যিবোৰ কিছুমান পাৰ্চনেলি মেছেজ থাকে ন কাৰোবাক দিয়া যায় সেই বস্তুটো মানে তাৰ ওচৰত পালে মানে সি পাই পিনে মোক মানে ব্লেকমেলিং কৰি আছে সি আৰু মোক কয় মানে তোমাৰ জীৱনটো মোৰ লগত আছে মই ফেচবুকত মোৰ ফেচবুকত মানে এটা দীপাংকৰ শইকীয়া বুলি এজন ল'ৰাই মানে তেওঁ ফ্ৰড হয় তেওঁ প্ৰথমতে ডক্টৰ দীপাংকৰ শইকীয়া বুলি মোৰ লগত মেছেজ কৰিছিলে তো মই কথা পাতিছিলোঁ এজ এ ভাল ফ্ৰেণ্ডশ্বিপ নিচিনা তাৰপিছত তেনেকৈ মই তেওঁৰ লগত মাজে মাজে কথা পাতোঁ কেতিয়াবা কেতিয়াবা মেছেজ ফোন কৰে ভাল বেয়া কথা সোধে তো মই তেনেকৈ কৈ আছিলোঁ তাৰ পাছত তেওঁ মোক এদিন মানে কিবা এটা কথাত কথা পাতি থাকোঁতে এটা মানে অ'টিপি গৈছে তোমাৰ তাত চোৱাচোন বুলি এনেকৈ ক'লে তো মই চাই আছিলোঁ তেওঁক দিয়া নাছিলোঁ অ'টিপিটো তো মই নাম্বাৰটো গাই আছিলোঁ কিন্তু তেওঁ নোট কৰি ল'লে তো কৰি মোৰ ইনষ্টা ফেচবুক চব হেক কৰি পিনে মোৰ মানে মেছেঞ্জাৰটো যিবোৰ কিছুমান পাৰ্চনেলি মেছেজ থাকে ন কাৰোবাক দিয়া যায় সেই বস্তুটো মানে তাৰ ওচৰত পালে মানে সি পাই পিনে মোক মানে ব্লেকমেলিং কৰি আছে সি আৰু মোক কয় মানে তোমাৰ জীৱনটো মোৰ লগত আছে তুমি মোক এনেকৈ মানে মোৰ লগত ৰিলেশ্যন আহিব লাগিব ভালকৈ থাকিব লাগিব তেতিয়া তেওঁক মই সুধিলোঁ মানে তুমি কি কৰা ক'ত থাকা তেতিয়া কৈছে মই ডক্টৰ দীপাংকৰ শইকীয়া হয় মই ডক্টৰ মানে পঢ়ি আছোঁ আৰু মই জি এম চিত কৰি আছোঁ গুৱাহাটী তেনেকৈ ক'লে আৰু মই তেওঁৰ লগত কোনো ধৰণৰ চিনাকিও নাই ফেচবুকৰ যোগেদিয়ে চিনাকি তেওঁক মানে লগো পোৱা নাছিলোঁ তাৰপিছত মই এদিন তেওঁক লগ কৰি চাইছোঁ তেওঁতো তেনেকুৱা ধৰণৰ ডক্টৰ নিচিনা নহয় তাৰপিছত মই তেওঁক ক'লোঁ মানে সুধিলোঁ তুমি ক'ৰ পৰা পঢ়া কি কথা তেওঁ মোক মিছা পৰিচয় দিছিলে তেওঁৰ ঘৰ নাওবচাত বুলি কৈছিলে কিন্তু তেওঁৰ ঘৰ নাওবচাত নহয় তো তাৰপাছত মোৰ কিছুমান পাৰ্চনেলে ফটো ভিডিঅ' লৈ মোক মানে ব্লেকমেলিং কৰে যে তুমি এনেকৈ তেনেকৈ মোৰ লগত ৰিলেশ্যন আহিব লাগিব এনেকৈ থাকিব লাগিব যাব লাগিব তেতিয়া মই কওঁ মইতো তেনেকৈ কৰিব নোৱাৰোঁ তেনেকৈ ব্লেকমেলিং কৰি কৰি মোৰ পৰা 75,000 পইচা ল'লে তাৰপিছত লোৱাৰ পাছত মই তেওঁক ভালকৈ কথাখিনি ক'লোঁ যে তুমি মোৰ ইনষ্টা আৰু ফেচবুকটো এনেকৈ হেক নকৰিবা মোক দিয়া এইটো মোৰ প্ৰফেচনেল লাইফৰ কথা আছে আৰু মোক এনেকৈ তুমি ফটো ফেচবুকত দি থাকিলে ভাল নহ'ব মানুহেতো মোক বুলি ভাবিব তো মইতো তেনেকুৱা নহয় তো এতিয়া কি হৈছে অলৰেডি মই 75,000 দিলোঁ আৰু তেওঁ মোক আৰু পইচা ডিমাণ্ড কৰিছিলে তো মই নিদিয়াত মানে মোৰ ফেচবুকৰ ষ্টেটাছত সি মানে মোৰ কিছুমান পাৰ্চনেলি ফটো বেয়া মানে ফটো শ্বেয়াৰ কৰিছে কিবাকিবি কৰিছে আৰু তেনেকৈ মোৰ মানে ভালপোৱা বয়ফ্ৰেণ্ডৰ লগত কিছুমান ভিডিঅ' আছিলে বেয়া ইমানো নহয় কিছুমান আছিলে মেছেঞ্জাৰতে শ্বেয়াৰ কৰা আছিলে তো সেইখিনি ফটো ষ্টেটাছ লগাই তেওঁ বিষয়ে বেয়া বেগে লিখিছে মোৰ বিষয়েও বেয়াকৈ লিখিছে সেইটো কাৰণে মানে মই আজি আইনৰ ওচৰত আহিছোঁ থানাত মই এজেহাৰ দিছোঁ তাৰ নামত আৰু অলৰেডি মই ল'ৰাটোৰ বিষয়ে ইনকোৱাৰি কৰিলোঁ ল'ৰাটো ঘৰ মৈদুমীয়াত হয় বাপেকৰ নাম তেওঁৰ নাম মানে মোক দীপাংকৰ শইকীয়া কৈছিলে তেওঁ দীপাংকৰ শইকীয়া নহয় তেওঁৰ নামটো হৈছে দিজুল শইকীয়া আৰু বাপেকৰ নামটো হৈছে দুলু শইকীয়া আৰু মাকৰ নামটো হৈছে মানে পূৰ্ণিমা শইকীয়া আৰু তেওঁ ঘটমতাৰ নামটো হৈছে নিপু শইকীয়া আৰু তেওঁ ঘৰ মৈদুমীয়াত তেওঁ মানে ডক্টৰ বুলি কৈ পিনে বহুত ছোৱালী মানে এনেকৈ পইচাও খালে বোলে মই যেতিয়া তেওঁৰ নামৰ এসপি ফটো ষ্টেটাছ লগাইছিলোঁ তেতিয়া বহুতে কমেণ্টো কৰিছে যে তেওঁ আমাকো মেছেজ ফোন কৰিছিলে তেওঁ কি ডক্টৰ নহয় নেকি তাৰপিছত মই ইনকোৱাৰি কৰিলোঁ তেওঁ ডক্টৰ নহয় তেওঁ ফ্ৰড হয় তেওঁ মিছা মাতি পিনে মানে বহুতৰ পৰা এনেকৈ পইচা খাই পেলাই বহুতৰ লাইফ তেনেকৈ মানে কৰি আছে সেইকাৰণে মই বিচাৰোঁ যাতে মোৰ লগত হোৱাখিনি বেলেগ যাতে বেলেগ এজনী ছোৱালী জীৱনত নহয় আৰু মোৰ যিখিনি পাৰ্চনেল ফটো ভিডিঅ' শ্বেয়াৰ কৰি মোক আজি বেজতি কৰি মানুহৰ আগত ইমান বেয়া এটা ট্ৰল কৰিছে মই নিবিচাৰোঁ যাতে বেলেগ এজনী নহয় সেইকাৰণে মই আজি লখিমপুৰ সদৰ থানাত মই তাৰ নামত এজেহাৰ দিছোঁ আৰু মই এইটোৱে বিচাৰোঁ যে উচিত ন্যায় দিয়ক।